অৰুণ বাগানত টানি নি বাগানৰ ভিতৰত বলপূৰ্বকভাৱে ধৰ্ষণ কৰে আৰু ইয়াৰ লগতে আমি এইটোও কথা জানিবলৈ পাইছোঁ এই নৰবিশাসৰ লগত তেখেতৰ চাৰিটা বন্ধু ছাইডত ৰখি থকা এখন সৰু বাহনত ৰখি থকা অৱস্থাত ধ্যণ কৰাৰ পিছত এই এই কণমানি ছোৱালীজনীক বলপূৰ্বকভাৱে গাড়ীত টানি নি মানে উঠাব চেষ্টা কৰাত এই আমাৰ কণমানি ছোৱালীজনে মানে তথাপিতকে নিজৰ প্ৰাণ ৰক্ষা কৰিব তাৰ পৰা পলায়ন কৰে আৰু ইতিমধ্যে ঘৰৰ মানুহক যেতিয়া খবৰ দিয়ে ঘৰৰ মানুহে যায় সেই ছোৱালীজনীক উদ্ধাৰ কৰে দুদিনমান আগতে দেখিবলৈ পাইছিলোঁ ওদালগুৰি জিলাৰ মাজবাৰত এনেকৈ এটা ডাঙৰ ঘটনা হৈ যোৱা এটা মানে ক্লাছ নাইনত পঢ়ি থকা আমাৰ এজন নাবালিক ছোৱালীক যিধৰণে নৰবিশাক পাঁচজনে মিলি ধৰ্ষণ কৰিলে ঠিক তেনেধৰণৰে ঘটনা এখন আমি যোৱাকালি সন্ধিয়া প্ৰায় চাৰে ছটামান বজাত আমাৰ ঢেকিয়াজুলি থানাৰ অন্তৰ্গত অৰুণ চাহ বাগিচাৰ যি গেটৰ সন্মুখত আমি দেখিবলৈ পালোঁ আমি আমি যেনেকৈ খবৰ পোৱা মতে আমি এইটো জানিবলৈ পালোঁ যে যোৱাকালি সন্ধিয়া প্ৰায় চাৰে ছটামান বজাত এখন নৰবিশাষে ক্লাছ টেনত পঢ়ি থকা দ মানে দ পোন্ধৰ বছৰীয়া দ মা এজনী বয়সীয়া ছোৱালীক ক্লাছ টেনত পঢ়ি থকা ছোৱালীক অৰুণ বাগানত টানি নি বাগানৰ ভিতৰত বলপূৰ্বকভাৱে ধৰ্ষণ কৰে আৰু ইয়াৰ লগতে আমি এইটোও কথা জানিবলৈ পাইছোঁ এই নৰবিশাসৰ লগত তেখেতৰ চাৰিটা বন্ধু ছাইডত ৰখি থকা এখন সৰু বাহনত ৰখি থকা অৱস্থাত ধৰ্ষণ কৰাৰ পিছত এই এই কণমানি ছোৱালীজনীক বলপূৰ্বকভাৱে গাড়ীত টানি নি মানে উঠাবৰ চেষ্টা কৰাত এই আমাৰ কণমানি ছোৱালীজনে মানে তথাপিতকে নিজৰ প্ৰাণ ৰক্ষা কৰিব তাৰ পৰা পলায়ন কৰে আৰু ইতিমধ্যে ঘৰৰ মানুহক যেতিয়া খবৰ দিয়ে ঘৰৰ মানুহে যায় এই ছোৱালীজনীক উদ্ধাৰ কৰে আৰু ইয়াৰ লগে লগে তাৰ স্থানীয় মানুহে এই ছোৱালীজনীক কৰায়ত্ব কৰি যেনেকৈ ঢেঁকীয়ুলি আৰক্ষী চকীৰ প্ৰশাসনক যেনেকৈ অৱগত কৰিলে আৰক্ষী চকীক আমি আদিবাসী ছাত্ৰ সন্থই মানে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰক্ষী চকীৰ আমাৰ আৰক্ষী মানে আৰক্ষী বিষয়া ৰাজা চৰকাৰে তৎকালীনভাৱে নিজে যায় সেই জেগাত যি দোষীক দোষীক কৰায়ত্ত কৰি তেখেতক মানে থানালৈকে আনি মানে লকাপট বন্ধ কৰা বুলি আমি জানিবলৈ পাইছোঁ টিউশ্যনলৈ গৈছোঁ হয় সেই কণমানি ছোৱালীজনী ক্লাছ টেনত যিহেতু পঢ়ে তাই স্কুলৰ পিছত তেখেতে টিউচন লৈ গৈছিলে আৰু টিউচনৰ উভতি অহা পথত উভতি অহা পথত এই দুষ্টিকারী এই কাণ্ড মানে সংগঠি করেছে হয় আগ বেটি ধরি মানে ছিজন আগুচি ধরক বলপূর্বকভাবে বাগানের মাজত এই কাণ্ড করেছে নরপিঘাকর নাম আরক্ষে মানে মতে শহীদুল ইসলাম আর আমি আরক্ষীক আমি মানে দাবি জনাই আছো এই দোষীক যি ধরনের আপনাদের করাত্ত করেছে ইয়া ধন্যবাদ লগে আমি এই দোষীক উচিত শাস্তি প্রদান করবেন আমি আদিবা আদিবাসী ছাত্র হয়